মোৰ ওচৰত প্লেন এটা আছে। এই প্লেনটোৰ মতে গ'লে মেডামৰ অতীতটো কি আছিলে, কোনে মেডামক অনিষ্ট কৰিব বিচাৰি আছে, সব ওলাই পৰিব। পৃথিৱীখন বেলেগ হোৱা হ'লে আজি পুল আৰু মই বেলেগ বেলেগ বিচনাত টোপনি নোযোৱাকে জানো পৰি থাকো। এই ডেৰ মাহে কি কি হৈ গ'ল তুমি জানানে? তোমাক লগ কৰিবলৈ আহিব লগা হয় দেউতা নথকাৰ সময়ত, একমাত্ৰ তোমাক ভাল পাওঁ কাৰণেহে। নহ'লে মোৰো আত্মসন্মান বোলা বস্তু এটা আছে। জীৱন নদীৰ ঢৌ আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9 বজাত।